অকল ইজুমনি কিচেন আৰু ৰেচিপি চেনেলৰ আন এটা নতুন ৰেচিপি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে কুশলে আছে চাগে। মই ভালেই আছোঁ এতিয়া বৰ্তমান, গা ভাল পাইছোঁ অলপ আগতকৈ। আজি মই চিৰাৰ পকৰি বনাম। ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ। মইনো চিৰাৰ পকৰি কেনেকৈ বনাওঁ জানিবৰ বাবে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ আৰু মোক আগবাঢ়ি যোৱাত সহায় কৰিব। বলকচোন তেন্তে এতিয়া ৰেচিপিলৈ আগবাঢ়ো। চিৰাৰ পকৰিৰ বাবে মই চিৰা এবাটি ভালদৰে ধুই লৈছোঁ। মই তিয়াই ৰখা নাই, তিয়াই নাৰাখিলে হ'লে ধুলে এনেকৈ কোমলি যায়। মই পাতল চিৰাটো লৈছোঁ আৰু লৈছোঁ মই বান্ধাকবি অলপ, মানে বেছি লোৱা নাই, এফালতকৈ অলপ কমেই হ'ব, এডোখৰ লৈছোঁ। আৰু ডাঙৰ চাইজৰ পিঁয়াজ এটা, ধনিয়া পাত অলপ, নহৰু কেইফুটামান মই এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ, গাজৰ এটা আৰু কেপচিকাম লৈছোঁ, সেউজীয়া কেপচিকাম আৰু ৰঙা কেপচিকাম। আৰু লৈছোঁ মই জিৰা গুড়ি অলপ, জলকীয়া গুড়ি অলপ আৰু নিমখ। আৰু লাগিব মোক বেচন 2 চামুচ আৰু ময়দা 2 চামুচ। এই আটাইখিনি এতিয়া মই এটা বাউলত মিক্স কৰি ল'ম। মই এটা ডাঙৰ চাইজৰ বাউল লৈছোঁ, তাতে মই চিৰাখিনি দি দিম। এবাটি লৈছোঁ মই চিৰা আৰু দিম বন্ধাকবিখিনি আৰু দিম পিঁয়াজ, কেপচিকাম, গাজৰ, ধনিয়া পাত, নহৰু আৰু ময়দা আৰু বেচনখিনি আৰু বাকী ৰখা মছলাখিনি গোটেইখিনি মই দি ল'ম। দি এইখিনি মই এতিয়া ভালদৰে মিক্স কৰি ল'ম। অলপ পানী দি পেলাই, পানী বেছি দিব নালাগে, অলপ দিলে হ'ল। মই আটাইখিনি সামগ্ৰী দি দিলোঁ, এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম আৰু জোখমতে পানী দিব লাগিব। আমি যেনেকৈ পকৰি বনাওঁ ঠিক তেনেকৈ পানী দিলে হ'ব। আৰু ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ। এই আটাইখিনি এনেকুৱা হ'ব লাগিব মিক্সাৰটো, বেছি পাতলো হ'ব নালাগে, বেছি ডাঠো হ'ব নালাগে। এইখিনি এতিয়া মই 15 মিনিটমানৰ বাবে এনেকৈ থৈ দিম, তাৰপিছত মই পকৰি বনাই যাম। মোৰ আটাইখিনি থৈ দিয়া 15 মিনিট হৈ গ'ল, এতিয়া মই পকৰিকেইটা বনাম। মই কেৰাহী গৰম হ'ব দিছিলোঁ, কেৰাহী গৰম হ'ল, তাত এতিয়া জোখমতে ৰিফাইন দিম, ৰিফাইন অলপ বেছিকৈ লাগিব। তেলখিনি এতিয়া মই গৰম হ'ব দিম, বেছি টাইম নালাগে, কেৰাহীখন পাতি থৈ দিয়াই আছিলে আগৰে পৰাই। মোৰ তেলখিনি গৰম হৈ গ'ল, এতিয়া মই পকৰি বনাই যাম। মই এনেকৈ দিম সৰু সৰুকৈ, বেছি ডাঙৰকৈ নিদিওঁ, এতিয়া মচমচীয়া হ'ব। জুইটো হাই কৰিব নালাগে, মিডিয়ামত দিলে হ'ল। মই এবাৰ 5টাকৈ দিছোঁ, মোৰ কেৰাহীখন সৰু যিহেতু। এইখিনি লাৰিব নালাগে, যেতিয়া এটা ছাইড সম্পূৰ্ণভাৱে সিজি যাব, ৰংচুৱা হ'ব, তেতিয়া লুটিয়াই দিব লাগিব, নহ'লে এতিয়াই লুটিয়াই দিলে ভাঙিও যাব পাৰে। মোৰ পকৰিকেইটা এটা ছাইড সম্পূৰ্ণৰূপে ভাজ খাই গ'ল, ৰংচুৱা হ'ল, এতিয়া মই লুটিয়াই দিম। এনেকৈ লাহে লাহে দিব লাগিব, নহ'লে ভাঙি যাব পাৰে। এই পকৰিটো খাব খুব ভাল লাগে, মচমচীয়া হয়। মোৰ ফাৰ্ষ্ট পকৰিকেইটা হৈছেই প্ৰায়, ধুনীয়া ৰংচোৱা হ'ল। সেইকেইটা মই উলিয়াই ল'ম আৰু এনেকৈ মই গোটেইকেইটা ভাজি ল'ম। ধুনীয়া কালাৰ হৈছে। এনেকৈ মই বাকীকেইটাও ভাজি ল'ম।
এয়া মোৰ গৰম গৰম পকৰি ৰেডি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে। আপোনালোকেও এনেকৈ ঘৰতে গধূলি টাইমত একাপ চাহৰ লগত আৰু টমেটো চচৰ লগত বনাই খাই চাবচোন, খাই খুব ভাল পাব। আৰু মোৰ ৰেচিপিটো যদি চাই আপোনালোকে ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব। আৰু যিসকল মোৰ চেনেলত নতুন হয় তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ' আপোনালোকে পাই থাকিব। আজিলৈ তেন্তে আহিছোঁ নতুন এটা ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে। মই ৰিজুমণিয়ে সকলোকে বাই বাই।